নমস্কাৰ মই ভাস্কৰ যদি হয় কি আৰু আপোনালোকে সাবলৈ আৰম্ভ কৰিছে নিউজ 18 অসম নৰ্থ ইষ্ট মই বৰ্তমান উপস্থিত আছো লতাখিল খেলপথাৰত আৰু লতাখিল খেলপথাৰত অনুষ্ঠিত হৈছে উজান বজাৰ যি বাঘৰ গয়া নামঘৰ আছে বাঘৰ গয়া নামঘৰৰ উদ্যোগত সকুনিৰ প্ৰতিশোধ শীৰ্ষক যিখন নাট আছে শংকৰদেৱৰ সৃষ্টি আৰু সকুনিৰ প্ৰতিশোধত তেওঁলোকে অভিনয় কৰিব আৰু অভিনয়ত যথেষ্ট সংখ্যক মহোময়ী অভিনেত্ৰীসকলে যিহেতু অভিনয় কৰিছে আৰু এটা কথা ক'ব লাগিব যিহেতু এই সকুনিৰ প্ৰতিশোধ নাটকখনত যিসকল লোকে অভিনয় কৰিছে সকলো মহিলা আৰু এটা কথা ক'ব লাগিব যিহেতু এই যি সকুনি প্ৰতিশোধ নাটকখন আছে নাটকখনত মুখ্য চৰিত্ৰ তথা কৃষ্ণৰ ভাৱত অভিনয় কৰিব আৰু জনপ্ৰিয় অসমীয়া বোলছবি জগতৰ জনপ্ৰিয় অভিনেত্ৰী বৰষা ৰাণী বিষয় আৰু বৰষা বা মোৰ সৈতে আছে বৰষা বাৰ সৈতেও কথা পাতিবলৈ যত্ন কৰিম যিহেতু বা যি বাঘৰ গয়া নামঘৰ আছে উজান বজাৰ তেওঁলোকে এক সুন্দৰ প্ৰচেষ্টা তেওঁলোকে যি সকুনি প্ৰতিশোধ শীৰ্ষক যিখন নাট মঞ্চস্থ কৰিবলৈ ওলাইছে খন্তেক সময়ৰ পিছতে যিহেতু আৰম্ভ হ'ব নাটক কেনেকুৱা অনুভৱ হয় যিহেতু আপুনি কৃষ্ণৰ ভাৱত অভিনয় কৰিব খুব ভয় লাগিছে নাৰ্ভাছ হৈছোঁ লগতে এক্সাইটেড কাৰণ প্ৰথমবাৰৰ বাবে মই এনেকৈ কৃষ্ণৰ ভাৱত অভিনয় কৰিবলৈ সাহস কৰিছোঁ বুলি ক'ব লাগিব ইয়াৰ আগতে মই ভাওনা কৰিছিলোঁ দক্ষ যজ্ঞ সতীৰ ভাৱত অভিনয় কৰিছিলোঁ সেয়া শিৱসাগৰত আছিলে আজি লতাশিল উজান বজাৰ বৃহত্তৰ উজান বজাৰ মহিলাসকলে এই পদক্ষেপ লোৱাত মই মোকো ফোন কৰিলে যিহেতু ময়ো উজান বজাৰৰে জীয়ৰী খুব ভাল লাগিছে মই লতাশিলত হোৱাৰ কাৰণে এইকাৰণে ভাল লাগিছে কাৰণ এখন ঐতিহ্যমণ্ডিত এখন পথাৰ খেলপথাৰ ইয়াতে কলা সংস্কৃতি লগতে খেল ধেমালি ইয়াতে সকলোখিনি হৈ থাকে আজি গুৱাহাটীৰ উজান বজাৰৰ ল'ৰা ছোৱালীখিনিয়ে ভাওনাৰ বিষয়ে জানিব ভাওনা দেখিব নিজেও ভৱিষ্যতে আগ্ৰহী হ'ব আমাৰ এই সংস্কৃতিক জীয়াই ৰখাৰ সেইটো মোৰ খুব ভাল লাগিছে যিহেতু ভাওনা সংস্কৃতি বুলি ক'লে গুৱাহাটী মহানগৰীত কিন্তু ভাওনাৰ প্ৰভাৱ খুব কমেই দেখা পোৱা যায় যিহেতু উজনি অসমৰ পৰা নামনি অসমলৈকে ভাওনাৰ প্ৰভাৱ বিস্তাৰ আছে কিন্তু গুৱাহাটী মহানগৰীত সাধাৰণতে ভাওনা যি প্ৰদৰ্শন খুব কমেই হয় আৰু নতুনকৈ তেওঁলোকে প্ৰয়াস কৰিছে মহানগৰীৰ এনেদৰে লতাশিল খেলপথাৰত মাজমজিয়া তেনেদৰে ভাওনা উদযাপন কৰিছে আপুনি কৃষ্ণ ভাৱত অভিনয় কৰিছে লগতে সকলোবিলাক যিসকল আপোনাৰ সহ অভিনেতা অভিনেত্ৰী আছে সকলো যিসকলে অভিনয় কৰিছে সকলো মহিলা কেনেকুৱা অনুভৱ মহিলাৰ সৈতে একেলগে আপুনি অভিনয় কৰিবলৈ এই ক্ষেত্ৰত মই পোনপ্ৰথমে মাধুৰিমা চৌধুৰী বাইদেউক মই ধন্যবাদ জ্ঞাপন কৰিব লাগিব কাৰণ মই প্ৰথম মহিলা ভাওনা কৰিছিলোঁ তেখেতৰ লগতে তেখেতে ৰাম বিজয় কৰিছিল আৰু তাতে মই শিতা হৈছিলোঁ গতিকে সেয়া মোৰ প্ৰথম অভিজ্ঞতা মহিলাই কৰা আৰু ইয়াতো সকলো মহিলা আচলতে কোনো এক্টৰ নহয় সেইখনতো গোটেই অভিনেত্ৰী এনেকৈ লৈ কৰিছিলে কিন্তু ইয়াতে কোনো এক্টৰ নহয় মোক বাদ দি গায়ত্ৰী বৌ আছে তেখেতে কৰে মুনমুন মাহী আছে মুনমুন দাস আছে এই তিনিগৰাকী আমি অভিনয়ৰ লগত জড়িত কিন্তু বাকী সকলো গৃহিণী তেখেতসকলে সাহস কৰিছে ওলাই আহিছে চেষ্টা কৰিছে সেইখিনি তাৰমানে মই নিজে খুব আৱেগিক হৈছোঁ এই কথাটোক লৈ পেলাই যদি আপোনাৰ পৰা কৃষ্ণৰ যদি এফাকি বচন শুনিবলৈ পাওঁ যিহেতু ভাৱৰীয়াৰ সাজত ওলোৱাৰ পিছতেই ভাৱৰ যি বচন বুলি কয় বচন সকলোৱে শুনিবলৈ আগ্ৰহ কৰিব যিহেতু বৰষাৰণী মুখৰ পৰা এটা যি কৃষ্ণৰ বচন যদি শুনিবলৈ পাওঁ মই এটা আৰম্ভণিৰে এটা কিন্তু তাৰে মাজৰ অকণমান কৈছোঁ হে জগতবাসী ভায়ে ভায়ে লাগিছে সংগ্ৰাম আজি কুৰুক্ষেত্ৰ মহাসমৰত ধৰ্মপুত্ৰ পাণ্ডৱৰ পক্ষলৈ কৌৰৱক মই কৰিম সংহাৰ কাৰণ মোৰ সৃষ্টিত যেতিয়াই অধৰ্মই ধৰ্মক মহাপাপে পুণ্যক গ্ৰাস কৰিবলৈ উদ্যত হয় তেতিয়াই আসুৰিক শক্তিক বিনাশ কৰি ধৰ্ম সংস্থাপনৰ উদ্দেশ্যে যুগে যুগে মই হওঁ অৱতাৰ কাৰণ আমিয়ে ওমকাৰ ধন্যবাদ জ্ঞাপন কৰিছো অতি সুন্দৰকৈ যি কৃষ্ণৰ যি তেওঁ বচন মাতি শুনালে আমাৰ নিউজ 18 অসম নৰ্থ ইষ্টৰ আগত আমি আৰু যিসকল আন আন অভিনেতাসকল আছে বা অভিনয় যিসকলে কৰিছে আমি তেওঁলোকৰ সৈতে কথা পাতিবলৈ যত্ন কৰিম যিহেতু সকুনি আছে মুখ্য চৰিত্ৰ বুলি ক'ব লাগিব যিহেতু সকুনিৰ প্ৰতিশোধ শীৰ্ষক যি নাট আমি সকুনিৰ সৈতে কথা পাতিবলৈ যত্ন কৰিম বাইদেউ যিহেতু সকুনিৰ প্ৰতিশোধ শীৰ্ষক নাটখন মঞ্চস্থ কৰিছে আৰু যিহেতু খন্তেকৰ পিছতে আপুনি অভিনয় কৰিব আপোনাৰ পৰা অলপমান শুনিব বিচাৰিম সকুনিৰ যি দুষাৰিমান বচন যদি আপোনাৰ পৰা শুনিবলৈ পোনপ্ৰথমে প্ৰথমতে বচন অলপমান আওৰাই লৈছো ইমান চেষ্টা কি অথলে যাব পাৰে ইমান পাপ কি পৃথিৱীয়ে সহ্য কৰিব পাৰে মোৰ আজন্ম
কর্ম সাধনার সফলতা সুদূর বাকিখিনি মঞ্চতে চাব আপনাদেরকে অতি সুন্দরকৈ আপনি যেহেতু শকুনির ভাওটো অভিনয় করব আর দেখাতো বহুত সুন্দর ধুনিয়াকৈ সজাই প্রতিছে শকুনির ক্ষেত্র আর কেনেকুৱা অনুভব যেহেতু মহিলা সকলে একেলগে মিলি আপনাদেরকে লতাশিল ঐতিহ্যমণ্ডিত লতাশিল খেলপথারত ভাওনা প্রদর্শনের বাবে ওলাই আহিছে আর বাঘরগা যে নামঘর আছে বাঘরগা নামঘর উদ্যোগত আপনাদেরকে ওলাই আহিছে কি কব বিচারিব পোনপ্রথমে খুবই ভাল লাগিছে কারণ আমি মইতো ইয়াতেই জন্ম ইয়াতেই বিয়া হলো সরুপরা বহুত অভিনয় করলো কিন্তু ভাওনা এবার প্রথম করিম গতি নতুন অভিজ্ঞতা আর হয়তো মানে যান দূরলে জানো আমার মহিলা সকলের দ্বারা আমার লতাশিল খেলপথত এই প্রথম মহিলা ভাওনার দ্বারা মানে আমার প্রথম মঞ্চস্থ করা হব গতি আমি এমাহ জোড়া মানে এমাহ জুড়ি আমি বহুতখিনি কষ্ট করছো সকলে গতি এটা ঈশ্বরের ওসর প্রার্থনা জানাইছো সকল যেন সফলতার আমি ভাওনাখনি উপস্থাপন করব পারো সেয়াই আর বাইদেউ আপনার অতি সুন্দরকৈ আপনি যেখানে যেহেতু আপনার ভাবখিনি প্রকাশ করলে শকুনি আপনি যেহেতু ইতিমধ্যে বচন আমার মাতি শুনালে আর এফাকে যদি আপনার পৰা শুনবলে পাওয়া যেহেতু আমার নিউজ এইটিন অসম নর্থ ইষ্টত দর্শকরা হয়তো নিশ্চয়ভাবে পুনর্বার আর এখারি বচন শুনার যেহেতু আগ্রহ প্রকাশ করেছে আপনার পৰা যদি চমুকে আর এফাকে বচন শুনবলে পাও মন মারি থাকিলে আর কি হব ভাগে ভীষ্ম দ্রোণ যদিও বা বীর আছিল কৌরবর পক্ষপাতি নাসি হব বাকি কি কব বিচারিব আজি ভাওনা সংস্কৃতি অতি সুন্দরকৈ এনেদরে লতাশিল খেলপথাৰ উদযাপনের বাবে আগবাঢ়ি আহিছে মঞ্চস্থ করার বাবে আগবাঢ়ি আহিছে কি কব বিচারিব আসলে কবলে গেলে খুব ভাল কথা হয়েছে তেখেতে কলে যে আমার এই শঙ্করদেবর কৃষ্টিখিনি ধরবলে আগবাঢ়ি আছে আর এইটো এটা বড় ভাল লাগিছে তেখেতে কলে খুব কম সময়ের ভিতর শিক্ষাটা দিয়া হয়েছে তেখেতে কলে দুগৰাকীমানৰ বাহিৰে বাকি সকলে নতুনকৈ শিকিছে বুলি কোনো নহয় প্রায় 22 দিন মানতে শেষ করা হয়েছে আর ঘন্টা হিসেবে আপনার খুব বেশি 17 ঘন্টামান সময় লইছো আর সেই সকলতে তেখেতসকলে আগবাড়িছে করবলে গতি আশা রাখিছো ভগবানে কৃপা করক যাতে এই দিকটোত সাংস্কৃতিক দিকটোত শঙ্করদেব কৃষ্টিটো জিয়াই রাখবলে আর এখেতসকলের লগতে আর অন্যান্য মহিলা সকল ওলাই আহক ধন্যবাদ জ্ঞাপন করছি এনেদরে সকল যেহেতু মহিলাসকল ওলাই আছে এনেদরে ভাওনা প্রদর্শনের বাবে আর ইমান সময় মানুষ নিউজ18 অসম নর্থ ইষ্ট সাইডের বাবে ধন্যবাদ জ্ঞাপন করছো।